কেনেকুৱা লাগিছে আমাৰ লগত আহি নটা দহটা লাগে হব নেকি আৰু হব না মই কৰবীয় মোৰ অন্য এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ এতিয়া বাজিছে ৰাতিপুৱা 5:30 মৰ্ণিং ৱাক কৰিবলৈ ওলাইছোঁ ভাবিলোঁ আজি ব্লগটো মৰ্ণিং ৱাকৰ পৰাই ষ্টাৰ্ট কৰোঁ পোহৰে হৈ আছে আমি এতিয়া ওলাইছোঁ মৰ্ণিং ৱাক কৰিবলৈ আজি আমাৰ নতুন সদস্য আৰু আমি বাই মই সদায় যাওঁ কিন্তু নতুন সদস্য তাৰ ৰাতিপুৱা উঠি ল'লে খিনাইছানে তুমি খিনাইছানে হে জ্যোতিবা খিনাইছো ইমনে কোৱা নিচিনা তাত আজি বহুত ভিৰ ন সদায় তাত মানুহ হয়ে অঁ তুমিহে শুই থাকা একেবাৰে 8 বজালৈকে মৰ্ণিং কৰিলে ভাল লাগে ন এতিয়া হ'লেও ৰ'দটো ওলাই গ'ল আজি ৰাতিপুৱা ইমান 6 বজাতে ৰ'দ ওলাইছে আজি বহুত লেট হৈ গ'ল তেনেহ'লে 8 নহ'লে 7:30 মানত উঠি যাম খানা পাৰটো একদম পুৰা পূজা চাবলৈ যোৱা নিচিনা মানুহ হৈ থাকে খানা পাৰ বাপ সদায় এনেকুৱা মানুহ হয় সদায় সদায় হয় এনেকুৱা সদায় আহি পালোহি ক'ত আহিছোঁ আমি দেখুৱাই আছোঁ মাছটো হৈ গ'ল ইমান মাছ মানে কি মাছ অলপ লাগি যায় আৰু পুৰা ডাঙৰ ডাঙৰ মাছ কিন্তু আমি দুজনেহে থাকোঁ গতিকে বহুত বেছি ডাঙৰ মাছটো লৈ ল'লে থ'বলৈও দিগদাৰ হয় খাবলৈও মানে ইমান নাখাওঁ সেইটো কাৰণে বেছি ডাঙৰ লোৱা নাই বহুত দিনৰ পৰা শুনি আছিলোঁ উজান বজাৰৰ মাছ বজাৰৰ কথা কিন্তু অহা নাই আজি গুৱাহাটী থকা 3 বছৰ হ'ল কিন্তু অহা নাছিলোঁ ফাইনেলি আজি আহিলোঁ ৰাতিপুৱাই ভাবিলোঁ আজি গৈ আহোঁ আৰু মাছৰ এনেও মাছ খাই ভালেই লাগে গতিকে মাছো ল'ম বুলি আহিলোঁ মৰ্ণিঙত কৰাৰ পিছতে ডাঙৰ মাছ বা ভাল মাছ খাওঁ বুলি ভাবে তেতিয়া আপোনালোকে উজান বজাৰৰ মাছ বজাৰলৈ আহিব পাৰে তাতে মাছ কিনিব পাৰে এতিয়া গৈ থাকোঁ এতিয়া বাজিছে 8:30 বাজি গ'ল ন
I was like, I'm going to go to the city. Just as a rehoisu, Iman, Bessie, Dora Dori Hosen Hoy Azi Tatehi, Masanibula Gusigolu, he took an a Bessie Dairy Hole, Ahipounta Sayakta Bazile. If I have breakfast to ready corribola, get a finu ready corribola, get a Dora Dori Corimeli, Teo Potiamo, Okonman Kamasile, Kamkini Corilolu, Logote Hatu Hilolu, Aziz Hetumur, Okonman Press Meter set at a DPC Zabola Gibo, Argonis Gri to Kamase, Aziki Hosen and Iman Manu Kuskoha, Aziman Hankatik Manu, Manubila Kinder Sister Putti Bohu, Bessie Hoseton Hose Karan, Azikali. এনেকুৱা ধৰণৰ কিছমান বেমাৰ আহিছে আমি যদি খোজ নাকাহু বা আমি যদি এক্সাৰসাইজ নকৰো আমাৰ হৰিৰ কাৰণে বহুতেই বেয়া আৰু হেদিনা আমি হেলথ চেকআপ কৰিবলৈ গৈছিলোঁ আপোনালোক জানেই মই আগৰ ভিডিঅটো দিছোঁ তাত মানে হাজবেণ্ডৰ ভগৱানে কৰাত একো উলোৱা নাই মোৰ কিন্তু হিমোগ্লোবিন বহুত বেছিয়ে কমিছে মোৰ হিমোগ্লোবিন 10.9 তেনেকৈ মোৰ হাজবেণ্ডে কালি কৈছে যে তুমি সদায় সদায় খোজ কাঢ়িবই লাগিব কাৰণ তোমাক ডক্টৰেও কৈছে এক্সাৰসাইজ কৰিবলৈ এতিয়া মোৰ ঘৰৰ পৰা মা এটা খুব মৰমৰ বস্তু দি পঠিয়াইছে কুৰা আহিছিল কুৰা হাতত দি পঠিয়াইছিল খুব বেছিয়ে মৰমৰ খাটি হৰিয়হৰ তেল ধুনিয়াকে ঘৰৰ ওচৰতে মানে মেচিন আছে তাতে হৰিয়হৰ তেল মাই পেৰি থৈছিল ভাবিলো আপোনালোককো দেখাও ৰুটা তেল দি পঠিয়াইছে ইয়াত কোনো ধৰণৰ ৰাসায়নিক দ্ৰব্য মিহলি কৰা নাই একদম খাটি হৰিয়হৰ তেল তাৰ পিছতে আমাৰ ঘৰত ডেটাই মানে কেতিয়াবা বাৰিত কচু চচু ৰুই দিয়ে বাৰিখন ডাঙৰ তো কচু আলু দি পঠিয়াইছে কিমান মৰমত এবিলাক বস্তু আমি কিনিব পাৰো কিন্তু তথাপিতো জিয়েকৰ কাৰণে কিমান মৰম দি পঠিয়াইছে আৰু এতিয়া বেছি কথা নাপাতো মোৰ যাবলৈ সময় হৈছে এতিয়া মই উলাই লওঁ তাৰপিছত আপোনালোকক লগ পাই আছো অথনি উলাই যোৱাৰ পিছত আৰু ভিডিঅ' নকৰিলোঁ ৰ'দো বেছি আজি গৰমো বহুত বেছি সেইটো কাৰণে ভিডিঅ' কৰা নহ'ল আকৌ দিনটো অকণমান ব্যস্ততা থকা হ'ল ঘূৰি আহি পিনে আকৌ ঘৰত ইটো সিটো কৰিলোঁ সেইটো কাৰণে ভিডিঅ' নকৰিলোঁ আৰু এতিয়া ৰাতি ভাত খালোঁ খোৱাৰ পিছতে ভাবিলোঁ আজি ব্লগটো ইমানতে সামৰণিম আৰু আপুনি যদি মোৰ ভিডিঅ'টো চাই ভাল পাইছে প্লিজ এটা লাইক কৰিব লগতে কমেণ্টো কৰিব আৰু আপুনি যদি মোৰ চেনেলটোৰ নতুন ভিউৱাৰ্ছ হয় প্লিজ ছাবস্ক্ৰাইব কৰিব লগতে কাষতে থকা বেল আইকনটো টিপি দিব থেংক ইউ